মৰমৰ ছাত্ৰ ছাত্ৰীসকল কুইপাথ এপটো কেনেদৰে ইউজ কৰিব লাগে মই অকণমান তোমালোকক বুজাই দি আছোঁ। ইয়াতে চোৱা বিভিন্ন ধৰণৰ কোৰ্চবিলাক দিয়া আছে, কোৰ্চৰ নামবিলাক লিখা আছে। এতিয়া ধৰি লোৱা তুমি ক্লাছ 9ৰ ষ্টুডেণ্ট হয় আৰু তুমি ছায়েন্সৰ টিউশ্যনটো ল'ব বিচাৰিছা। তো এইটো কিহৰ কোৰ্চ? ক্লাছ 9ৰ ছায়েন্সৰ কোৰ্চ। তো ইয়াতে যাবা, গৈ পেলাই ইয়াতে এটা ডেমো ক্লাছ থাকিব, তাৰপিছত মান্থ 1 বুলি আছে। এইটো মই অকণমান বুজাই দিছোঁ। ডেমো ক্লাছটো হ'ল জাষ্ট প্ৰথম ক্লাছটো তোমালোকক ফ্ৰী কৰি দিয়া আছে, যাতে তোমালোকে চাই ল'ব পাৰা ক্লাছটো ভাল লাগিছে নে বেয়া লাগিছে বা বুজি পোৱা হৈছে নে হোৱা নাই। যদি ভাল লাগিছে তাৰপিছত তলৰ ফালে দেখা পাইছা মান্থ 1 বুলি লিখা আছে। ঠিক তেনেদৰে মান্থ 2, মান্থ 3, মান্থ 4 এনেকৈ গোটেইবিলাক প্লে'লিষ্টবিলাক এখন এখনকৈ তাতে এড কৰা হ'ব। এতিয়া যিখন মান্থ 1 বুলি আছে সেই প্লে'লিষ্টখন হ'ল তোমালোকৰ প্ৰথম মাহৰ টিউশ্যন হয় সেইটো। তো তাতে বৰ্তমান ইয়াতে কি লিখা আছে তলত 1 ভিডিঅ'জ, মানে এটা ভিডিঅ' এতিয়া মান্থ 1ত দিয়া আছে। এভৰি উইকত তাত দুটা ভিডিঅ' এড কৰা হ'ব আৰু এমাহত টোটেল তোমালোকে 8টা ভিডিঅ' তাতে চাব পাৰিবা, মানে 8টা ক্লাছ তোমালোকে তাতে কৰিব পাৰিবা। অ'কে, ইয়াৰ পিছত মান্থ 1 যেতিয়া তোমালোকৰ 8টা ভিডিঅ' ক্লাছ শেষ হৈ যাব, কৰা হ'ব, তাৰপিছত আকৌ তলৰ ফালে মান্থ 2 দেখা পাবা, তাৰপিছত মান্থ 3 দেখা পাবা। সেনেকৈ প্ৰত্যেক মাহত এখন প্লে'লিষ্ট তোমালোকে দেখা পাই থাকিবা। আৰু এই মান্থ 1খনত ছাপ'জ তোমালোকে যেতিয়া পে'মেণ্ট কৰাৰ পিছত 8টা ক্লাছ কৰা হ'ব নহয়, সেই ক্লাছকেইটা তোমালোকৰ লাইফ টাইমৰ কাৰণে তাত থাকি যাব। মানে তেতিয়া আৰু পে'মেণ্ট কৰিব নালাগে তোমালোকে নেক্সট টাইম সেই ভিডিঅ'কেইটা চোৱাৰ কাৰণে। সেইকেইটা লাইফ টাইম তোমালোকে যেতিয়া ইচ্ছা তেতিয়া ৰিভাইজ কৰিব পৰাকৈ তাত থাকি যাব। লগতে যদি তোমালোকৰ কিবা ডাউটছ থাকে, ভিডিঅ'বিলাকৰ তলত এটা কুৱেশ্যন বুলি অপশ্যন এটা পাবা, তাত তোমালোকৰ ডাউটছখিনি লিখিবা যে ছাৰ মই এইটো বুজি পোৱা নাই, আৰু সেই ডাউটছখিনি তোমালোকক তাতে ৰিপ্লাই কৰি দিয়া হ'ব যাতে তুমি ভালদৰে বুজি পোৱা। ঠিক আছে, এতিয়া পে'মেণ্ট কেনেকৈ কৰে মই সেইটো অকণমান বুজাই দিছোঁ। ধৰি লোৱা হ'ল প্ৰথম মাহৰ মান্থ 1, এতিয়া তুমি নতুনকৈ আহিছা এপটোত, তো মান্থ 1ৰ চাব বিচাৰিছা যে মই এডমিশ্যনটো ল'ম, কেনেকৈ এডমিশ্যন ল'ব লাগিব। ইয়াতে যিটো 50 ৰুপিজ বুলি লিখা আছে ইয়াতে যাবা, গৈ পেলাই বাই অপশ্যনত যাবা। বাই অপশ্যনত যোৱাৰ লগে লগে তোমালোকে ইয়াতে বিভিন্ন ধৰণৰ অপশ্যন দেখা পাবা পে'মেণ্ট কৰাৰ কাৰণে, যেনেকৈ গুগল পে' আছে, ফোনপে' আছে, পে'টিএম আছে। ধৰি লোৱা হ'ল তুমি গুগল পে' কৰিব বিচাৰিছা, তো গুগল পে' কৰিলে এই যিটো অপশ্যন আছে গুগল পে' অপশ্যন, ইয়াতে যেতিয়া ক্লিক কৰিবা অট'মেটিক তোমালোকৰ গুগল পে' খোল খাই যাব। তাতে পাছৱৰ্ড দিয়াৰ পিছত পে'মেণ্টটো ছাকচেছফুল হৈ যাব। ধৰি লোৱা হ'ল এইটো মোবাইলত তোমালোকৰ ফোনপে' গুগল পে' একো নাই, বেলেগ মোবাইলত আছে, বেলেগৰ পৰা কৰিব বিচাৰা, তেতিয়া কেনেকৈ কৰিবা? তেতিয়া তোমালোকে ইয়াতে যিটো আদাৰ অপশ্যন বুলি আছে এই আদাৰ অপশ্যনটোত যাবা। আদাৰ অপশ্যনত গৈ পেলাই ইয়াতে তলৰ ফালে চোৱা UPI ID মোবাইল নাম্বাৰ ইয়াতে লিখা আছে নহয়, ইয়াতে যাবা। ঠিক আছে, এনেকৈ যোৱাৰ পিছত এই তলত ইয়াতে তোমালোকে যোনটো মোবাইলৰ পৰা তোমালোকে যোনটো গুগল পে' নাম্বাৰৰ পৰা কৰিব বিচাৰিছা তেওঁৰ এটা UPI ID থাকিব। সেই UPI IDটো ইয়াতে এণ্ট্ৰি কৰি দিবা, XYZ যি হয় আৰু এনেকৈ এণ্ট্ৰি কৰি দিয়াৰ পিছত তাৰপিছত যেতিয়া পে' নাও কৰিবা নহয়, পে' নাও কৰি দিয়াৰ পিছত যোনটো মোবাইলত তোমাৰ গুগল পে' বা ফোনপে' আছিলে, যোনটো UPI ID তুমি দিছিলা, সেই মোবাইলটোত এটা ন'টিফিকেশ্যন আহিব। তো তাত পে' কৰা অপশ্যনটো তোমালোকে পাই যাবা। পে' কৰি পেলাই পিন নম্বৰটো ভৰাই দিয়াৰ পিছত এইটো অট'মেটিকেলি পে' হৈ যাব। তোমালোকৰ তথাপিও যদি কিবা অসুবিধা থাকে তোমালোকে কণ্টেক্ট কৰিব পাৰিবা। মই নাম্বাৰ এটা কৈ দিছোঁ 7002308715। এই নম্বৰটোত তোমালোকে হোৱাটছএপ কৰিব পাৰিবা যদি তোমালোকৰ কিবা পে'মেণ্ট ৰিলেটেড ইছ্যু থাকে। ঠিক আছে, ধন্যবাদ।